কি হৈছিল তেওঁলোকৰ লগত আসলে মোৰ ভনীটো হাত আৰু ভৰি খালি বিখাইছিলে আৰু বিখাই বুলি কান্দি আছিলে ইটো ইভিনিং 6 এনেকাত আৰু পিছতে মোৰ লৰাটো মোক কান্দি বুলি তাই এনেকা ফোনটো ৰাখিছে আৰু কৈছে মই বেলেগ বাইদেউক ফোন কৰিম তো তাই এনেকৈ ৰাখি থোৱাৰ পিছতে ফোন মোৰ ল'ৰাটোৰ কল আহিছে মামী মই আজি নাগালেণ্ড আহিম মই ফ্লাইট টিকেট কৰিছোঁ মই আহিম মই কৈছোঁ তোৰ মাহী এনেকৈ হাত ভৰি বিষাই আছে বোলে তই মাহী কেনেকৈ আহিব বাবা কৈছিলোঁ তাই কৈছে তেনেহ'লে মই মাহীক ডাক্তৰ লৈ যাম আৰু তাই ভাল হোৱাৰ পিছত আহিম কৈছে মোৰ ল'ৰাটো আৰু মোৰ ভনীটোক তাই আহি পিছতে তাই ঘৰৰ তাই বেলেগ থাকে তাই আহিছে ঘৰত মাহী তাৰ মাহী তাত গৈছে গৈ বোলে তাৰ মাহীক তাই মৰ্ণিং 3 AM তাই গৈছে ডাক্তৰ লৈ গৈছে কলম্বিয়া হস্পিটেল তাত ফাৰ্ষ্ট লৈ গৈছিলে তাত লৈ যোৱা সময়ত তাই তাহাঁতে চেলাইন এটা দিছে তাৰ পেইনটো ৰিলিফ হৈছে হাত হাত ভৰি পেইনটো ৰিলিফ হৈছে আৰু কৈছে সুধিছে তুমিতো কল চেণ্টাৰত কাম কৰে তই দিব পাৰিবা নেকি আমাৰ ফিজটো পাৰ ডে 70,000 কৈছে তেতিয়া কৈছে মোৰ ল'ৰাটো আমিতো নোৱাৰিম বেলেগ হস্পিটেল লৈ যাওঁ তেনেহ'লে কৈছে তো বেলেগ হস্পিটেল তাতে লৈ গৈছে যিটো হস্পিটেল আলফা হস্পিটেল তাত লৈ গৈছিলে তাহাঁতে ECG কৰিছে ECG কৰাৰ পাছত তাক ICU থৈ দিছে ICU থৈ ৰাতিপুৱা তাই ভাল হৈ গৈছে ভাল হৈ যোৱাৰ পিছত 8 বজাত তাই বহি আছে বেডত আৰু মোৰ ভাইটি আলবাৰ্ট চাংমা তাই তাৰ ভৰিটো এনেকুৱা এনেকুৱা টিপি দি আছিলে মালিচ কৰি দি আছিলে নালাগে দাদা মোৰ ভাল হৈ গৈছে একো নিবিষাই গৈছে এনেকুৱা খোৱাৰ পিছতে মোৰ ভাইটিটো কৈছে মই গোটেই ৰাতিটো ভাত খোৱা নাই মই গৈ পেলাই ভাত খাই আহিম দেই গৈ পেলাই খাবলৈ গৈছে যোৱাৰ পাছত মোৰ ল'ৰাটো তাক বহি আছিলে মাহীকৰ ওচৰত তাক বহিবলৈ দিয়া নাই দাৱাই ল'বলৈ পঠাই দিছে দাৱাই ল'বলৈ পঠাই দিয়াৰ পাছত মোৰ ভনীক আইচক্ৰীম খুৱাই দিছে ৰাতি আৰু মোৰ ভাইটিটো আহি পাইছে মোৰ ল'ৰাটো আহি পাইছে তাৰ মাহীক আইচক্ৰীম জবৰদস্তি খুৱাই আছে তাতে মুখত আৰু তাই কান্দি আছে পিছতে মোৰ ভাইটিটো কাঢ়ি পেলাই দিছে আইচক্ৰীমটো হ'লেও তাহাঁতে উঠাই পেলাই আৰু খুৱাবলৈ বিচাৰি আছে ভনীটো পিছতে মোৰ ভনীটো মুখৰ পৰা একেবাৰে ফেন ফেন ওলাই আছে ব্ৰিডিং টপ হৈ আছে এনেকুৱা হৈ আছে আৰু তাহাঁতক কৈ আছে ভেণ্টিলেটাৰ লগা নাই ভেণ্টিলেটাৰ তহঁতে লৈ যোৱা তাহাঁতক এনেকুৱা কৈ আছে সেইটো কাৰণে মোৰ ল'ৰাটো তাহাঁতক ভিডিঅ' কৰি আছে পিছতে কৈছে ওলাই যোৱা তহঁতে লৈ যোৱা কোৱাৰ কাৰণে কৈছে ইয়াতে আনিছোঁ আমি তহঁতে এনেকুৱা কৰিছে তহঁতে ভাল কৰি দিয়া এনেকৈ কৰিবলৈ কৈছিলে তাতে তেনেহ'লে তহঁতে ৰুমৰ পৰা ওলাই যোৱা কৈছে ৰুমৰ পৰা ওলাই যাওঁতে 2 মিনিট হোৱা নাই Thank you.
ইয়াতে এনেকৈ মাথাটো ফুলি আছে টান হৈ, ইয়াতে পুৰা ফুলা, চকুবি ফুলা, লিপছবোৰ পুৰা ফুলিছে, ডিঙিতে মাৰ্ক নাই, ৰছি মাৰ্ক নাই, আৰু হাত ভৰি পুৰা ভাঙা। তাহাঁতে মাৰিছে, মাৰ্ডাৰ কৰিছে তাহাঁতে মোৰ ল'ৰাক। তাহাঁতে এইটো চুইচাইড কেতিয়াও নামানো আমি। মই এইটো ডাক্তৰটো আৰু এইটো লেডি ডাক্তৰ দুইজন ডাক্তৰকে নাগালেণ্ডে লাগে, নাগালেণ্ড পুলিচৰ হাতত লাগে। তাক কেনেকৈ হেমা চৌধুৰীক আনিছে নাগালেণ্ডত, এনেকৈ তাহাঁতক দুজনকো আনিব লাগে। আৰু আমি নাগালেণ্ডতহে লাগে তাহাঁতক, তাহাঁতৰ জেগাত আমি তাহাঁতক থ'লে আমি একো ৰাইট নাপাম। সেইটো কাৰণে মই নাগালেণ্ডত তাহাঁতক দুজনক লাগে।